Hi, yeah, Onu, Amar, ki koi se hello. Hello, Honu. Hey, Onu. Ki koi sa? Yeah, hamu ko alla banana swami. কি হব বস্তুটো কই দিয়া কল্যাণে কাম বন কোনো কানে মানে হেৰি মে আছে মাঝে মাঝে পালমাই এটো মই ঠিকাদার হয় মই ঠিকাদার আমি দেখ খলাব পাৰো জ্বলাব পাৰো হে কাৰণে কাকজান কলেজখন চলে আছে মই বগাই আছে বগাই আছে বগা বুলি কৈছো হয় নে আৰু এফালে উইংস বেলেগ আৰু ক্লাছ ক্লাছ নকৰো ক্লাছ নাই হয়নি সব লছে কামৰ লাগি আছে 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 এডভাইজাৰ আকো ক্লাছ ইমান এডভাইজ দিছো মু ঘৰে ইমান খিনি আগবাঢ়িছে আয়া কি কৈছ তই কি বুলি এডভাইজ দিলি ও ইমান কিনে হে পুখুৰি খনাইছো তাবা সিমান মৰি যাব জয়সাগৰ পুখুৰি নে কি জয়সাগৰ নহয় হেৰি কাকডুঙা পুখুৰি কাকডুঙা ওকে থ্যাংক ইউ এটো মোৰ স্মৃতি পুনাছে অ তই মহিলি যে তই মহিলি যে সেইকাৰণে তোৰ স্মৃতিত বনাইছে এয়া চাওক গাইজ আমি চুইমিং পুল বনাইছোঁ হয়নে চুইমিং পুল নহয় মই ঠিকাদাৰ হয় তাহাঁতি একো মানে কাম চাম নাই কৰা হা ময়ে কাম কৰি আছোঁ একোৱে কাম নাই কৰা আমাৰ ঘামি গৈছোঁ কাম কৰি ক'ৰবাৰ পৰা হেড ফুল আনিছোঁ এইবোৰ আনিছোঁ আহি আছা গাইজ এনে কৈছে তাহাঁতি কাম কৰা নাই মই অকল মই কাম কৰিছোঁ আমি এটা পুখুৰী দিছোঁ যাতে পুখুৰীত মানে পুখুৰীৰ মাছ খাই হাঁহে গঁৰালত সোমাব পাৰে এইটো হাঁহনা গঁৰাল বনালে যিহেতু মানে হাঁহটো অনাটো ৰেটটো মোৰ মানে মই উমনি দি থৈছোঁ বৰ্তমান হাঁহৰ কণী হ'ব কিমান মজা হৈ থাকে লেটছ গ' আমি চাবলৈ যাওঁ গোটেই এৰিয়া আপোনালোকক দেখাম নহয় এতিয়া আধা আধি দেখাইছোঁ আৰু কমপ্লিটলি নাই হোৱা তো দেখাই আছোঁ আপোনালোকক সুন্দৰ হোমে ক্যা কৰো এতে বোলো হাই জিনা হেৰি কিয় বহি আছা কঁকালৰ বিষ নেকি হাই হাই লীনা ঠিক হৈছা মই মানে ভিডিঅ' কৰিবৰ কাৰণে লিপষ্টিক চিপষ্টিক একদম লগাই আহিলোঁ তাৰপৰা এনেকুৱা অৱস্থা হৈ আছো লাজ লাগিছে ওলাবলৈ হাই গাইজ মই পাৰ্কত বহি আছোঁ আৰু হাই
Hello guys, namaskar. Apunaluko kor kodiye. Amar competition ase. Competition aleya ami a jagara thay choice korilu. Aru choice kora pasar enego ami decoration korilu. Jitu ami group wise korilu. Group or ase amar dozon ei ghar jana ase. Dozon. Dozon ase. Amar decoration hoy gol. Bohot dhuniya. Competition ase guys. Ghoro dekha diya. Pokhori tur bhitor ase mas. So, for the second, can I get a hundred of a rakiba? Amar process, a horror process, our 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 process, our
আপোনালোকক দেখালোয়ে গুতে সারিও ফালে আৰু 10টা গ্রুপ আছিল হেই গ্রুপৰ কম্পিটিশন হয় আৰু হে আৰু সো ভিডিওটো আপোনালোকে কেনেকৈ পালে জনাব আমাৰ কনফাৰ্ম দেখি নিউ ৰূপ দেখি আপোনালোকৰ কেনেকৈ লাগিছে কমেন্ট কৰক আৰু আমি হোষ্টেল গৈছো আৰু কাইলৈ পা পৰীক্ষা আৰম্ভ আৰু দেউবাৰ হা আমাৰ সেশন সেকেন্ড সেশন আমাৰ হেনা সো গাইজ দেউবাৰে আমাৰ আকৌ মিছিং ল্যাংগুৱেজৰ পৰীক্ষা আছে সেইকাৰণে পঢ়িব লাগিব পঢ়াই নাই বাই বাই লাভ ইউ অল গাইজ বাই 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 আৰু যদি ভাল পালে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বাই বাই গাইজ লাভ ইউ অল